নমস্কার ডিব্ৰুগড় ছোৱালী মই তন্দ্ৰালী ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ এটা দেখুৱাইছিলোঁয়ে 21 আগষ্টত উপজা দিনৰ আয়োজন ছাৰপ্ৰাইজ কৰিছিলে নিশা কলিতা অফিচিয়েল গ্ৰুপে আৰু আজি সঁচাই মোৰ উপজা দিন 22 আগষ্ট গতিকে 22 আগষ্টত মই কি কৰিলোঁ তাকে আপোনালোকক দেখুৱাবলৈ অকণমান প্ৰয়াস কৰিছোঁ উপজা দিনটো প্ৰত্যেকৰে বাবে খুব আনন্দৰ গতিকে মোৰো বহুত আনন্দ লাগিছে যিহেতু বহুত শুভাকাংক্ষী আজি আহিব যিমানখিনি আহে লগৰ সমনীয়া বা মই কি কৰোঁ আপোনালোকক দেখুৱাম উপজা দিন হিচাপে অকণমান আনন্দ কৰিম অপৰাজিতা মোৰ খুব ভাল বান্ধৱী বোধকৈ সৰু কিন্তু মনৰ বান্ধৱী আৰু টিক লৈ চফা কৰি আছে টেবুলখন অকণমানে কেক এটা কাটিম কাৰণ শুভাকাংক্ষীবোৰ প্ৰত্যেকেই বেলেগ বেলেগ সময়ত আহে আৰু প্ৰত্যেকৰ লগতে যদি পাৰোঁ অকণমান সময় কটাম বুলি ভাবিছে তো অপৰাজিতাৰ অকণমানি আৰু এইফালে আমাৰ আহাৰ প্ৰস্তুত চলি আছে দেখুৱাইছোঁ এইফালে ছাগলী মাংস বনি আছে এইফালে চিকেন আৰু ইয়াৰ টেষ্ট কৰিবলৈ গাহৰি মাংসও আছে এইফালে আছে মাছৰ জোল আৰু এখন আপোনাক ইয়াৰ নিৰামিষ এইফালে আছে আৰু এইখিনি দালি আৰু ইয়াত তৈয়াৰ হৈছে পনীৰ আৰু ইয়াতো আছে নিৰামিষ খুব ধুনীয়াকৈ ৰান্ধি আছে মই ৰন্ধা মানুহগৰাকীও চেহেৰাটো দেখুৱাই দিছোঁ অকণমান হাঁহি হাঁহি বনাই আছে আৰু মোৰ শুভাকাংক্ষী আহিছে আপোনালোকক দেখুৱাইছোঁ এয়া মমী সংগীতা বন্দনা আৰু অকণমানিকেইটা আপোনালোকক এতিয়া জনাব বিচাৰিছোঁ আমাৰ বি ব্লকৰ এই আটাইকেইগৰাকী সদস্য এতিয়া দেখুৱাইছিলোৱে আৰু খাইছে কেনেকুৱা লাগিছে আকৌ সংগীতা বন্দনা মমি কোনটো বেছি টেষ্টি মটন খাইছে পনীৰ খাইছে গতিকে সিহঁতে যদি খাই ভাল পাই যায় মোৰ মনটো ভাল লাগিব গতিকে আজিৰ দিনটো এটা ভাল লগা দিন মোৰ ভাল লগা মানুহবোৰে আজি উপস্থিত হৈছে ইয়াত গতিকে ব্লগটোত গোটেই মানুহখিনি শুভাকাংক্ষীখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা এয়া মোৰ আপাদেউ ছোৱালী গীতিবা খাই আছে কেনেকুৱা লাগিছে কি ভাল লাগিছে সেইটো কওক কোনটো আহাৰ আপোনাৰ শেষেই হ'ল মই যেতিয়া ভিডিঅ' কৰিছোঁ নহয়নে এয়া কুকুলি আৰু জন ইহঁতে বোলে টেষ্টি পাইছে খাই খাই প্ৰায় শেষেই হৈছে ভাল হৈছে ন ধন্যবাদ আমাৰ ৰন্ধা বাইদেউগৰাকী অকণমান টোপনি গৈছে জিৰণি লৈছে তাৰপিছত এতিয়া সন্ধিয়া হ'ল আৰু মই এটা নতুন ড্ৰেছ পিন্ধি লৈছোঁ এইবাৰ ৰঙা যিহেতু ৰঙা আপোনালোকে জানেই ৰঙা মানে কি ৰঙী আৰু ৰঙেৰে পৰিপূৰক যাতে জীৱনটো সেই বুলিয়ে ৰঙা পিন্ধিছোঁ এতিয়া সন্ধিয়াৰ যিটো কেক কাটিম পকী পল্লৱী বৰ্ণালী পেহী আৰু সাগৰিকাৰ লগৰখিনি ধুনু হীৰামণি অতিথি মামী সকলো আহিছে গতিকে আপোনালোকক দেখুৱাম কেক কটা পৰ্বলৈ আগবাঢ়িব বিচাৰিছোঁ আৰু কোন কোন অতিথি আহিছে কেনেকৈ পাৰ হ'ল সময়খিনি আটাইখিনি দেখুৱাই আছোঁ এয়া দেখুৱাই দিছোঁ কি সুন্দৰ ড্ৰেছ দুইজনী ব্লেক এজনী বৰ্ণালী এজনী পল্লৱী সকলোৱে চিনি পোৱা মুখেই আৰু এইফালে আমাৰ বন্দিতা বৰুৱা অতিথি মামী কথা পতাত খুব ব্যস্ত এইফালে মামা আৰু আমাৰ পল্লৱীৰ ডিয়াৰ ডিয়াৰজন আৰু এইফালে চাকৰিকা আৰু এইখিনি এইফালে পৰি আছে আড্ডা দি পেলাই মই দেখুৱাই দিছোঁ এজনী মুনু এজনী ৰুমি জুনু হীৰামণি এজনী আমাৰ উষামণি থেংক ইউ ৰুক্মিণী আৰু এজনী আপোনালোকে সকলোৱে চিনি পায় সাগৰিকা আজি কাম কৰি কৰি ভাগৰি গৈছে আৰু এতিয়া মই কেকটো দেখুৱাবলৈ যত্ন কৰিছোঁ আমি এতিয়া কেক কাটিবলৈ আগবাঢ়িছোঁ
মটনৰ গ্ৰেভি আৰু সকলোৱে এইদৰে পকাই চকাই খাইছে। এয়া চেটি চেতিয়া ফুকনৰ অকণমানি আমাৰ কুমকুম গগৈ খাবলৈ ভাল লাগিছে, পকাতে খাইছে, ভাল হৈছে ন? নোখোৱাকৈ মাকজনীয়ে কৈ দিলে বঢ়িয়া। অঁ ল'ৰাক খুৱাওঁতে অলপ টেষ্ট কৰিলা। এইটো আমাৰ বেটা, কুমকুমৰ বেটা, আমাৰ দোষ ভাগৰি পৰি গ'ল। সকলোৱে এইদৰে জিৰণি লৈছে, কথা পাতিছে, আমাৰ চেনেহীয়ে ভাত খাইছে। অ' মা, ইমান ধুনীয়া ছোৱালী নেদেখাই নোৱাৰোঁ। আৰু এই বগা মানুহ এগৰাকী আকৌ এবাৰ দেখুৱাই দিছে আপোনালোকক, ইমান ধুনীয়া মানুহ, এইবিলাক চুলি সেউজীয়া মানুহ, মই দেখুৱাই দিছোঁ। অজুন এইফালে চাই দিয়া, চুলি সেউজীয়া মানুহ, বঢ়িয়া। আৰু এজনী গোলপীয়া মানুহ, কি দেখুৱা? অ' সেইবিলাক দেখুৱাব নোৱাৰি। বাই বাই।
প্রিয় দর্শক সকল, এতিয়া নিশা 2 বাজিছে, আটাই ঘোরা ঘুরি গল আর যথেষ্ট কষ্ট হল, যেহেতু সভাকাঙ্ক্ষী সকল আহিছিল, সকলকে আপ্যায়ন করা হল, যেহেতু মোর জন্মদিন বলে শুভকামনা দিবলে আহিছিল, আর এটা ঘরে ঘরে গুছি গল। মই এতিয়া আজরি হৈছো, সাগরিকায় মই এতিয়া গা ধুম, তারপর জিরণি লম, টোপনি যাম। গতি আজি ব্লগটি ইমানতে সামৰিব বিচাৰিছো, আশীর্বাদ বিচাৰিছো, যাতে জীবনত যাব ভাবো, যাব করিম বুলি ভাবো, ভাল কামৰ জৰিয়তে যাতে জীবনটো উদযাপন কৰিব পাৰো, আপোনালোকৰ আটাইৰে শুভকামনা আৰু আশীর্বাদ বিচাৰিলো। ধন্যবাদ।